নিশ্চয়কৈ পদূলিমুখত হেঁপাহৰ ভোগালী বিহুৰ দেখিবলৈ পোৱা গৈছে। এতিয়া গাঁৱে ভূঞে বিভিন্ন থিম লৈ ভেলাঘৰসমূহ প্ৰস্তুত কৰিছে। মই উপস্থিত আছোঁ মঙলদৈ ৰঙামাটি অঞ্চলত, আৰু এই ৰঙামাটি অঞ্চলত দেখিবলৈ পোৱা গৈছে তাতে উৰাজাহাজৰ থিম লৈ তেওঁলোকে ভেলাঘৰ প্ৰস্তুত কৰিছে। আমি দেখুৱাইছোঁ এয়া মঙলদৈ ৰঙামাটিৰ দৃশ্য, আৰু এইধৰণে আচলতে এটি ভেলাঘৰ তেওঁলোকে সাজি উলিয়াইছে, যিটো ভেলাঘৰ উৰাজাহাজৰ আৰ্হিত। আৰু এই ৰঙামাটি অঞ্চলৰ গাঁৱে ৰাইজে একেলগে উৰুকাৰ নিশা এসাঁজ খাবৰ কাৰণে তেওঁলোকে সাজু হৈ পৰিছে। আৰু উল্লেখ কৰিব লাগিব যে আচলতে গাঁৱে ভূঞে এতিয়া দেখিবলৈ পোৱা গৈছে উৎসৱমুখৰ এক পৰিৱেশ, যিহেতু পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, আৰু ভোগালী বিহু বুলি কোৱাৰ লগে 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 ভাগে এসাঁজ খোৱাৰ যি পৰিৱেশ দেখিবলৈ পোৱা যাব উৰুকাৰ নিশা। ইয়াৰ পূৰ্বে ভেলাঘৰসমূহ তেওঁলোকে প্ৰস্তুত কৰিছে আৰু বিভিন্ন থিম লৈ তেওঁলোকে ভেলাঘৰসমূহ প্ৰস্তুত কৰা দেখিবলৈ পোৱা গৈছে। আৰু উৰাজাহাজৰ আৰ্হিত তেওঁলোকে ভেলাঘৰ প্ৰস্তুত কৰি উলিয়াইছে, আৰু দেখাইছোঁ এয়া আনন্দ ফূৰ্তিৰ এক পৰিৱেশ, যিহেতু পদূলিমুখত হেঁপাহৰ ভোগালী বিহু। আমি আনন্দ ফূৰ্তিৰ পৰিৱেশৰ মাজলৈ গৈছোঁ। আৰু দেখুৱাইছোঁ আচলতে আইতাৰ পৰা ককা আইতা সকলোৱে এধৰণৰ আনন্দ ফূৰ্তি কৰিছে, যিহেতু পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, বিহুক লৈ ইতিমধ্যে সাজু হৈছে সকলো, বিহুক লৈ সাজু সাজু। ধন্যবাদ। এইবেলি আমাৰ তাৰমানে ডেকা গাভৰু সকলোৱে লগ লাগি পেলাই কি এখন জেটপ্লেন ব্যতিক্ৰমী ভাৱত মানে সাজি উলিওৱা হৈছে ভোগালী বিহুৰ উদ্দেশ্য আগত ৰাখি। গতিকে আমি সঁচাকৈয়ে বৰ আনন্দিত হৈছোঁ, উৎফুল্লিত হৈছোঁ। আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী ইয়াতে পাতিছোঁ। প্ৰথম দিনাখনৰ দোমাহী দিনাখনৰ কাৰ্যসূচী আমাৰ তাৰমানে সৰু ল'ৰা ছোৱালী খেল ধেমালিকে আদি কৰি বয়সস্থলৈকে সকলোখিনি আমি খেল ধেমালি ইয়াতে পাতিম। আমি সঁচাকৈয়ে আমাৰ কিমান লোক আছে একেলগে ইয়াতে? প্ৰায় 400 লোক আছে, 400 লোক আছে আমাৰ গাঁওখনত। ভেলাঘৰটো মানুহতে আমাৰ প্ৰায় 15 দিনমান আগৰ পৰাই ইয়াতে তাৰমানে যোগাৰ চলি আছে। আৰু সুন্দৰ প্ৰস্তুতি দেখিছোঁ আপোনালোকে, ডেকাসকল ওলাই আহিছে। আৰু এটা ব্যতিক্ৰমী ভেলাঘৰ হয় এইটো, আজি এইবাৰ আমি ব্যতিক্ৰমীকে বনাইছোঁ। আমি এইটো ব্যতিক্ৰমী বনাওঁ, প্ৰত্যেকবাৰে বনাওঁ, কিন্তু আমি অলপ এইবাৰ অলপ হেৰিটো অলপ বেলেগ পজিশ্যন লৈছোঁ। আমি সকলোসমূহ ৰাইজৰ সহায় সহযোগিতা পাইছোঁ, তাৰ কাৰণে আমি অলপ ব্যতিক্ৰম বনাব পৰা। কিমান বাঁহ ব্যৱহাৰ কৰা হৈছে? আমি 2 তাৰিখৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, বাঁহ আমাৰ 150 লাগিছে বাঁহ এতিয়ালৈকে, আৰু নৰা এক ট্ৰেক্টৰ আনিছিলোঁ, আৰু লাগিব, কিন্তু আস্তে আস্তে ফিনিচিং কৰি আহি আছোঁ এতিয়া। বহুতে কাম কমপ্লিট হোৱা নাই এতিয়ালৈকে, হ'ব আৰু দুই মানে ভোগালী বিহুৰ যি লগে ভগা খোৱাৰ যি পৰিৱেশ, সেই সুন্দৰ পৰিৱেশৰ কাৰণে সাজু হৈছে। হয় হয় হয়, আমি প্ৰস্তুতি হৈছোঁ এইটো। সেইটো আমি একেলগে খাম বুলি ভাবিছোঁ। আমি 1 তাৰিখৰ দিনা সকলো ৰাইজে লগ লাগি আমাৰ ফিল্ডতে খেল ধেমেলা কৰিম, তাৰপিছত লগতে আমি একেলগে হাঁহাৰ মুঠা ল'ম বুলি ভাবিছোঁ আমি। নিশ্চয়কৈ আচলতে হেঁপাহৰ ভোগালী বিহুৰ যি প্ৰস্তুতি বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে। আৰু বাইদেউ বিহুক লৈ ঘৰুৱা কেনেকুৱা প্ৰস্তুতি? আমাৰ বিহু পিঠা পনা জা জলপান সান্দহ গুড়া কড়াই গুড়া এইবিলাক আমি যা যোগাৰ কৰিছোঁ। বিহু দিনাখন উৰুকাৰ দিনাখন আমি ইয়াত আহিম, আহি পিনে সকলো ৰাইজে মিলি খাম, সেইখিনি আমি প্ৰস্তুতি চলাই আছোঁ বৰ্তমানলৈ। সাজু হৈছোঁ, সাজু হৈছোঁ বিহুক লৈ সাজু সাজু মোটামুটি হৈছে। নাৰিকল চাৰিকল বা পিঠা চুঙাৰ বাচা আনিছে, কৰি আছোঁ আৰু এনেকৈ। বিহু বুলি কোৱাৰ লগে লগে ঘৰুৱা ব্যস্ত থাকেই, ঘৰুৱা ব্যস্ততাৰ মাজতে আকৌ ভেলাঘৰতো সময় দিব লাগে। ইয়াতে আমি আৰু ভালকৈ উলহ মালহেৰে সেইদিনাখন পাৰ কৰিম, তাৰপিছত ভাত খাম। পুনৰ দেখুৱাইছোঁ আনন্দ ফূৰ্তিৰ পৰিৱেশ, আচলতে যিহেতু পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, আৰু
হেঁপাহৰ ভোগালী বিহু উপলক্ষে এই ধৰণে এক পরিবেশ দেখিবলৈ পোৱা গৈছে মঙলৈ ৰঙামাটি অঞ্চলত। আৰু গাঁৱৰ ৰাইজে এই উৰাজাহাজৰ আৰ্হিত প্ৰস্তুত কৰা ভেলাঘৰত একেলগে আনন্দ ফূৰ্তিৰে এসাঁজ খাবৰ কাৰণে সাজু হোৱা পৰিলক্ষিত হৈছে।